বৰ্ষাপাৰা খেউজুকেতত কাইলৈ অনুষ্ঠিত হ'ব ভাৰত আৰু শ্ৰীলংকাৰ বহু প্ৰতীক্ষিত এদিনীয়া মেচখন। আৰু ইতিমধ্যে গুৱাহাটীত আহি উপস্থিত হৈছে ভাৰতীয় ক্ৰিকেট দলটো আৰু কিছু মুহূৰ্তৰ আগতে তেওঁলোকে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুশীলন কৰিলে আৰু অনুশীলন শেষ কৰি এই মুহূৰ্তত ভাৰতীয় ক্ৰিকেট দলটো ৰাওনা হৈছে হোটেললৈ। সবিশেষ খবৰ আমি পোনপটীয়া সম্প্ৰচাৰভাৱে আপোনালোকক লৈ যাব বিচাৰিছোঁ বৰ্ষাপাৰা ষ্টেডিয়ামলৈ, য'ত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক নয়নজ্যোতি ভূঞা। নয়নজ্যোতি ভূঞা, কাইলৈ ভাৰত আৰু শ্ৰীলংকাৰ বহু প্ৰতীক্ষিত এদিনীয়া মেচখনৰ প্ৰাক মুহূৰ্তত আজি অনুশীলন শেষ কৰি ইতিমধ্যে ভাৰতীয় ক্ৰিকেট দলটো ৰাওনা হৈছে নিজৰ হোটেললৈ। সবিশেষ খবৰ কি আছে মুহূৰ্তত নয়ন? দেৱজিত ভূঞা, মাজত মাত্ৰ আৰু কেইটামান ঘণ্টাৰ অপেক্ষা বাকী। অহা কাইলৈ বিয়লি 1:30 বজাৰ পৰা আৰম্ভ হ'ব ভাৰত আৰু শ্ৰীলংকাৰ মাজত অনুষ্ঠিত হ'বলগীয়া ODI ওৱান ডে ইণ্টাৰনেশ্যনেল। আৰু ওৱান ডে ইণ্টাৰনেশ্যনেলখনৰ কাৰণে এতিয়া ৰাইজৰ মাজত উৎকণ্ঠাৰ যেন শেষ নাই। দুয়োটা দলে আজি নেট প্ৰেক্টিছ কৰিলে। বৰ্ষাপাৰাৰ ফ্লাড লাইট এতিয়াও জ্বলি আছে। মোৰ পিছফালে আছে বৰ্ষাপাৰা ষ্টেডিয়াম। এই বৰ্ষাপাৰা ষ্টেডিয়ামৰ ফ্লাড লাইট ইতিমধ্যে জ্বলি উঠিছে। দুয়োটা দলে আজি অনুশীলন কৰিলে। প্ৰথমতে শ্ৰীলংকাই অনুশীলন কৰিলে, তেওঁলোকে 1 বজাৰ পৰা 4 বজালৈ অনুশীলন কৰিলে। তাৰপিছত টীম ইণ্ডিয়া, আৰু টীম ইণ্ডিয়াই অনুশীলন কৰিলে 5 বজাৰ পৰা 8 বজালৈ। আৰু দুয়োটা দলে আজি ইয়াতে প্ৰেছ মিট পাতিছিলে, সংবাদমেল সম্বোধন কৰিছিল দুয়ো দলৰ অধিনায়কে। আৰু প্ৰথমতে শ্ৰীলংকাৰ দলৰ অধিনায়কে সংবাদমেল সম্বোধন কৰিছিলে। তেওঁ কৈছিলে যে যদিও তেওঁলোক এই যি সদ্যসমাপ্ত T20 শৃংখলা তিনিখনীয়া, তাত তেওঁলোক পৰাস্ত হ'ল, শৃংখলা তেওঁলোকে হেৰুৱালে, কিন্তু এইবাৰ ODIত তেওঁলোকে বাউন্স বেক কৰিব বুলি কৈছে। আৰু ইয়াৰ যি পিটছ, বৰ্ষাপাৰাৰ যি পিটছ, এই পিটছত প্ৰচুৰ ৰাণ উঠিব, অৰ্থাৎ এটা বেটিং উইকেটত খেলিব দুয়োটা দলে। তাৰপিছত ৰোহিত শৰ্মাই এটা প্ৰেছ মিটৰ ইয়াত আয়োজন কৰিছিলে। ৰোহিত শৰ্মাই তেওঁ কৈছে যে সুন্দৰভাৱে তেওঁলোকে খেলিবলৈ আগ্ৰহী হৈ আছে, আত্মবিশ্বাসী হৈ আছে T20 ট্ৰফি জিকাৰ পিছত। আৰু এতিয়া প্ৰথম ODI তিনিখনীয়া, এয়া হৈছে ODI ছিৰিজ আৰু প্ৰথমখন ODI এদিনীয়া আন্তঃৰাষ্ট্ৰীয় গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব অহা কাইলৈ। গতিকে প্ৰস্তুতি সকলোফালে হৈ আছে তুংগত। নিৰাপত্তা ব্যৱস্থাৰ ক্ষেত্ৰত আমি দেখুৱাব বিচাৰিছোঁ কটকটীয়া নিৰাপত্তা ব্যৱস্থা। এতিয়া চাওক যে নিশা বহু হৈছে, কিন্তু এতিয়াও ইয়াত আৰক্ষী মোতায়েন কৰা গৈছে, অৰ্থাৎ 24 ঘণ্টা 24x7 ইয়াত আৰক্ষী মোতায়েন কৰা গৈছে। এইসকল আৰক্ষী লোক আপোনালোকে দেখিছে, তেওঁলোকে যথেষ্ট ইয়াত কষ্ট কৰিছে, কষ্ট কৰি এক যেন কোনো ধৰণৰ ইয়াত পানী নসৰকা নিৰাপত্তা ব্যৱস্থা এটা গঢ়ি তোলা গৈছে। আৰু এইফালে এইটো হৈছে মূল প্ৰৱেশ পথ, এই যি গাড়ীখন ওলাই আহিছে এইটোৱেই হৈছে মূল প্ৰৱেশ পথ। এই মূল প্ৰৱেশ পথটোৰেই দুয়োটা দলৰ ইয়াত দল ইয়াত সোমাব। দুয়োখন দেশৰ যি জাতীয় দল, ক্ৰিকেটৰ যিটো জাতীয় দল, সেই দুয়োটা দল ইয়াত সোমাব, প্ৰৱেশ কৰিব। আৰু তাৰপিছত ইখন যিখন কাষৰ যিখন গেট দেখিছে, এই গেটখনেদি সাধাৰণতে যিখিনি VIPs থাকিব, VVIPs থাকিব, তেওঁলোকৰ কাৰণে এই গেটখনৰ ব্যৱস্থা কৰা গৈছে। অৰ্থাৎ খেলুৱৈ যিখন গেটেৰে সোমাব তাত কোনো বেলেগ ভেহিকলৰ ইয়াত এণ্ট্ৰি কৰা হোৱা নাই। এই দ্বিতীয় এখন গেট আছে, এখন এই গেটখনেৰে VVIPয়ে হওক, VIPয়ে হওক, বা অন্যান্য সামগ্ৰী কঢ়িওৱা গাড়ী হওক, এচেঞ্চিয়েল ছাৰ্ভিচৰ কাৰণে যিবোৰ গাড়ী থাকিব, সেই গাড়ীসমূহ ইয়াত প্ৰৱেশ কৰাৰ কাৰণে অনুমতি প্ৰদান কৰা গৈছে। আৰু ডাঙৰ ডাঙৰ সুন্দৰ পোষ্টাৰ লগাই দিয়া গৈছে, ভিতৰত যদি আপুনি প্ৰৱেশ কৰে সুন্দৰ ইয়াত পোষ্টাৰ লগাই দিয়া গৈছে। অৱশ্যে সংবাদ মাধ্যমৰ প্ৰৱেশ এই সীমাৰেখা, যিটো মূল প্ৰৱেশদ্বাৰ, এই মূল প্ৰৱেশদ্বাৰৰ সীমাৰেখাৰ পৰা যাবলৈ দিয়া হোৱা নাই। আৰু সিফালে আপোনাক এখন আমি এটা দৃশ্য দেখুৱাই লওঁ। ওৱান ডে ইণ্টাৰনেশ্যনেলৰ কাৰণে এখন আহিছে, ফাৰ্ষ্ট ওৱান ডে ইণ্টাৰনেশ্যনেল, এখন সুন্দৰ পোষ্টাৰ আমি দেখিবলৈ পাইছোঁ। আৰু সুন্দৰ পোষ্টাৰত আপুনি দেখিছে যে ACI ষ্টেডিয়াম গুৱাহাটী, আৰু ACI ষ্টেডিয়াম গুৱাহাটীৰ সন্মুখ ভাগত এনেধৰণৰ এখন পোষ্টাৰ ইয়াত মাৰা গৈছে। এনেকুৱা ধৰণৰ বহু পোষ্টাৰ আপুনি দেখিব। ইফালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ছবি সন্মিলিত ইয়াতে, বহু হোৰ্ডিঙো ইয়াত লগোৱা গৈছে। আৰু এই হোৰ্ডিংখন লগাই ৱেলকাম কৰিছে তেওঁ দুয়োটা দলকে, টীম ইণ্ডিয়া আৰু শ্ৰীলংকাৰ দুয়োটা দলকে। আৰু অফিচিয়েল যিখিনি মেচ অফিচিয়েলছ থাকিব, BCCI যিখিনি কৰ্মকৰ্তা থাকিব, লগতে যি আমাৰ অতিথি থাকিব, অৰ্থাৎ BCCIৰ পৰা বহুখিনি বিষয়ববী আহিব এই মেচখন উপভোগ কৰিবৰ কাৰণে। উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য যি ক্ৰিকেটিং এছ'চিয়েশ্যনছ আছে, সেই অন্যান্য ক্ৰিকেটিং এছ'চিয়েশ্যনছসমূহৰ সভাপতি, সম্পাদক, কোষাধ্যক্ষ হওক, যেনেধৰণে যাক নিমন্ত্ৰণ কৰা গৈছে, তেওঁলোক আহিব। আৰু এইসকলক ৱেলকাম কৰি মুখ্যমন্ত্ৰী মহোদয়ে ইয়াত এনেকুৱা ধৰণৰ পোষ্টাৰিং কৰিছে। ইয়াৰ পৰা নাতি দূৰলৈকে আপুনি সেই পোষ্টাৰিং দেখিবলৈ পাব। কিন্তু কাইলৈ যান বাহনৰ ক্ষেত্ৰতো যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা গৈছে। এই যিটো ৰাস্তা দেখিছে, এই যিটো ৰাস্তাত বৰ্তমান যান বাহন আহি আছে, এইটো কিন্তু কাইলৈৰ ভাগত আপুনি দেখা নাপাব। এইটো কমপ্লিটলি এইটো ন' এণ্ট্ৰি জ'ন কৰা যাব। যাৰ কাৰ পাছ আছে, স্পেচিয়েল কাৰ পাছৰো বহুকেইটা ইয়াতে অপশ্যনছ আছে, আপুনি
সিফালে চাৰি নম্বৰ গেটৰ ফালে এটা ৰাস্তা আছে চাৰি নম্বৰ গেটৰ ফালে যদি গৈ আপুনি গাড়ী পাৰ্কিং কৰিব লাগে তেতিয়াহ'লে পুৱা দহ বজাৰ আগতে আপুনি সেই গাড়ী পাৰ্কিং কৰিব লাগিব তাৰ কাৰণে এখন পৃথক কাৰ পাছ আছে তাৰপিছত এখন কাৰ পাছ আছে ড্ৰপ অফ অৰ্থাৎ আমি যিখিনি জেগাত আছোঁ এই মূল গেটখন এই মূল গেটলৈ আহি আপোনাক ইয়াত ড্ৰপ কৰিব পাৰিব তাৰপিছত কিন্তু গাড়ীখন উভতি যাব লাগিব ভিতৰত সোমাব নোৱাৰিব আৰু এখন স্পেচিয়েল পাৰ্কিঙৰ ব্যৱস্থা কৰা গৈছে সেই পাৰ্কিং পাছখন যদি আপোনাৰ গাড়ীত লাগি থাকে তেতিয়াহ'লে ভিতৰত আপুনি সোমাব পাৰিব প্ৰায় তিনিশ গাড়ী পাৰ্কিঙৰ তাত ব্যৱস্থা কৰা গৈছে এনেধৰণে সকলো ফালৰ পৰা তৎপৰ হৈছে অসম ক্ৰিকেট সন্থা বি চি চি আই আৰু সাপৰ কাৰণে এটা বিশেষ ব্যৱস্থা লোৱা গৈছে দেৱজিৎ ভূঞা কিয়নো ইয়াৰ আগৰ যিখন মেটছ অনুষ্ঠিত হৈছিল দক্ষিণ আফ্ৰিকা আৰু ভাৰতৰ মাজত টি টুৱেণ্টি মেটছ আছিলে বিগত বৰ্ষত অনুষ্ঠিত হৈছিলে দুহেজাৰ বাইছ চনৰ সেই মেটছখনত এডাল সাপ ওলাইছিলে আৰু সাপ ওলোৱাৰ কাৰণে বিভিন্ন সময়ত আমি দেখিলোঁ যে ট্ৰল হৈছিলে আৰু ছ'চিয়েল মিডিয়াত অত্যন্ত সমালোচনাৰ সন্মুখীন হৈছিলে অসম ক্ৰিকেট সন্থা এইবাৰ গুৱাহাটী বেছ এটা এন জি অ'ক সেই দায়িত্ব দিয়া গৈছে যাতে তেওঁলোকে বিভিন্ন জেগাত স্প্ৰে কৰিছে বিগত এসপ্তাহজুৰি আমি দেখিছোঁ বিভিন্ন ঠাইত তেওঁলোকে স্প্ৰে কৰিছে আৰু স্প্ৰে কৰি তেওঁলোকে সাপ যাতে সোমাব নোৱাৰে তাৰ এটা ব্যৱস্থা কৰিছে পঁয়ত্ৰিছ হাজাৰ টকা তাৰ কাৰণে দিব লগা হৈছে বি চি মানে অসম ক্ৰিকেট সন্থাই সেই বিশেষ এন জি অ'টোক আৰু শেষত এই কথাটো ক'ব লাগিব যে কাইলৈ খেলখনৰ অন্যতম আকৰ্ষণ আছিলে জসপ্ৰীত বুমৰাহ কিন্তু তেওঁক মূল স্কোৱাডত অন্তৰ্ভুক্ত কৰা গৈছিলে সেই স্কোৱাডটোত অন্তৰ্ভুক্ত কৰাৰ পিছতো আঘাতজনিত সমস্যাত বুমৰাহ নাহিল এতিয়া বুমৰাহৰ অনুপস্থিতি হয়তো আমাৰ যিখিনি দৰ্শক আছে তেওঁলোকেও অলপ অনুভৱ কৰিব কিন্তু বুমৰাহ নাথাকিলেও ছামীয়ে সেই অনুপস্থিতি মহম্মদ ছামীয়ে সেই অনুপস্থিতি পূৰণ কৰাৰ সম্ভাৱনা আছে আৰু গুৰুত্বপূৰ্ণ দিশটো হৈছে এই মেটছখনৰ যে এটা পূৰ্ণাংগ ভাৰতীয় দল অৰ্থাৎ যি টি টুৱেণ্টি মেটছ অনুষ্ঠিত হৈছিলে টি টুৱেণ্টি যি শৃংখলা অনুষ্ঠিত হৈছিলে তাত এটা পূৰ্ণাংগ ভাৰতীয় দল নাছিলে তাত বিৰাট কোহলি নাছিলে ৰোহিত শৰ্মা নাছিলে এনেকুৱা প্ৰায় পাঁচ ছজন খেলুৱৈ নাছিলে এতিয়া সেই খেলুৱৈসকলো আহিছে অৰ্থাৎ এটা ফুল ক্লাব এটা ভাৰতীয় দল টীম ইণ্ডিয়া এটা পূৰ্ণাংগ টীম ইণ্ডিয়া আপোনালোকে হয় ধন্যবাদ সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক নয়নজ্যোতি ভূঞা আৰু নয়নজ্যোতি ভূঞা এই মুহূৰ্তত উপস্থিত আছে বৰ্ষাপাৰা ষ্টেডিয়ামত য'ত কাইলৈ বিয়লি ডেৰ বজাৰ পৰা অনুষ্ঠিত হ'ব বহু প্ৰতীক্ষিত হাই ভল্টেজ ক্ৰিকেট মেটছখন ভাৰত বনাম শ্ৰীলংকা।